নমস্কার, মই শ্রী। এই মুহূর্তত এক খবর লৈ আহিছো, কিয়নো হিন্দু লোকসকলে কুতুব মিনাৰৰ পূজা কৰাৰ বাবে এক বিশেষ প্ৰতিবেদন দাখিল কৰিছিল আৰু সেই প্ৰতিবেদনৰ পিছতেই পুৰাতত্ত্ব বিভাগক সুধিছিল আদালতে এই বিষয়ে যে কুতুব মিনাৰত পূজা কৰিবলৈ পৰা যায় নে নাযায়। কিন্তু সেই বিষয়ে এতিয়া পুৰাতত্ত্ব বিভাগে সম্পূৰ্ণ বিৰোধিতা কৰিছে। কুতুব মিনাৰত কোনো পধ্যেই পূজা অৰ্চনা কৰাটো সম্ভৱ নহয়। কুতুব মিনাৰত পূজাৰ বাবে দাখিল কৰা প্ৰতিবেদনৰ বিৰোধিতা পুৰাতত্ত্ব বিভাগৰ। কুতুব মিনাৰৰ পৰিচয় সলনি কৰিব পৰা নাযায় বুলি মন্তব্য কৰিলে। হিন্দু পক্ষই দাখিল কৰা প্ৰতিবেদনৰ বিৰোধিতা পুৰাতত্ত্ব বিভাগৰ। পুৰাতত্ত্ব বিভাগে আদালতত দাখিল কৰিছে উত্তৰ। পুৰাতত্ত্ব বিভাগৰ অনুসৰি সলনি কৰিব পৰা নাযাব কুতুব মিনাৰৰ পৰিচয়। কুতুব মিনাৰ চৌহদত পূজা পাৰ্বণ কৰা সন্দৰ্ভত হিন্দু পক্ষই দাখিল কৰিছিলে প্ৰতিবেদন। কুতুব মিনাৰত পূজা কৰাৰ বাবে অনুমতি দিব নোৱাৰি বুলি উল্লেখ কৰিলে পুৰাতত্ত্ব বিভাগে। যেতিয়াৰে পৰা স্মাৰক হিচাপে কুতুব মিনাৰ চিহ্নিত হৈছে তেতিয়াৰে পৰা পূজা পাৰ্বণ অনুষ্ঠিত হোৱা নাই বুলি পুৰাতত্ত্ব বিভাগৰ মন্তব্য। আৰু কুতুব মিনাৰত যি পূজাৰ বাবে দাখিল কৰা প্ৰতিবেদন আছিল সেই প্ৰতিবেদনৰ বিৰোধিতা কৰিলে পুৰাতত্ত্ব বিভাগে। আৰু কুতুব মিনাৰৰ পৰিচয় কোনো পক্ষেই সলনি কৰিব পৰা নাযায় বুলিও মন্তব্য কৰিলে পুৰাতত্ত্ব বিভাগে। যিহেতুকে কিছুদিন পূৰ্বে হিন্দু পক্ষই কেইগৰাকীমান ব্যক্তিয়ে কুতুব মিনাৰত পূজা অৰ্চনা কৰিবৰ বাবে প্ৰতিবেদন দাখিল কৰিছিল, সেই প্ৰতিবেদন সন্দৰ্ভতে পুৰাতত্ত্ব বিভাগক প্ৰশ্ন কৰা হৈছিল যে কুতুব মিনাৰত পূজা অৰ্চনা কৰিব পৰাটো সম্ভৱ হয় নে নহয়। কিন্তু সেই সন্দৰ্ভত এতিয়া সম্পূৰ্ণ বিৰোধিতা কৰিলে সেই প্ৰতিবেদনৰ সম্পূৰ্ণ বিৰোধিতা পুৰাতত্ত্ব বিভাগৰ। আৰু পুৰাতত্ত্ব বিভাগৰ অনুসৰি সলনি কৰিব পৰা নাযাব কুতুব মিনাৰৰ পৰিচয়। আৰু কুতুব মিনাৰ চৌহদত পূজা পাৰ্বণ কৰা সন্দৰ্ভত হিন্দু পক্ষই যি প্ৰতিবেদন দাখিল কৰিছিল সেই প্ৰতিবেদন সম্পূৰ্ণৰূপে এতিয়া বিৰোধিতা কৰিছে, কিয়নো তেখেতসকলৰ অনুসৰি যেতিয়াৰে পৰা স্মাৰক হিচাপে কুতুব মিনাৰ চিহ্নিত হৈছে তেতিয়াৰে পৰা পূজা পাৰ্বণ অনুষ্ঠিত হোৱা নাই কুতুব মিনাৰত, আৰু সেইবাবে এতিয়াও কুতুব মিনাৰত পূজা পাৰ্বণ অনুষ্ঠিত হোৱাটো সম্ভৱ নহ'ব। 1914 চনতে কুতুব মিনাৰক আচলতে স্মাৰক হিচাপে চিহ্নিত কৰা হৈছিল আৰু কুতুব মিনাৰক ভাৰতৰ স্মাৰক হিচাপে 1914 চনত চিহ্নিত হোৱাৰ পৰা সেই 1914 চনৰ পৰাই আজি পৰ্যন্ত কুতুব মিনাৰ চৌহদত কোনো ধৰণৰ পূজা অৰ্চনা কৰা হোৱা নাই, পূজা অৰ্চনা অনুষ্ঠিত কৰা হোৱা নাই। আৰু সেইবাবে এতিয়াও কুতুব মিনাৰৰ পৰিচয় সলাব পৰা নাযাব, কুতুব মিনাৰৰ চৌহদত পূজা অৰ্চনা কৰিব পৰা নাযাব বুলি পুৰাতত্ত্ব বিভাগে মন্তব্য কৰিলে। আৰু যি হিন্দু পক্ষই প্ৰতিবেদন দাখিল কৰিছিল সেই প্ৰতিবেদনৰ সম্পূৰ্ণ বিৰোধিতা কৰিলে পুৰাতত্ত্ব বিভাগে।